কিমান নিরাপত্তাত আছো আমি গুৱাহাটীবাসী, কিমান সুরক্ষিত এই প্রশ্ন বারম্বার উত্থাপন করা হয় যেতিয়া এটা ঘটনা সংঘটিত হয় গুৱাহাটী মহানগরীত। গুৱাহাটী মহানগরীত এতিয়া আমি বারম্বার কৈ আহিছো যে অপরাধীর বাবে এক স্বর্গ হয়ে পড়েছে গুৱাহাটী মহানগরী। অপরাধজনিত সকলবোৰ কাম এতিয়া গুৱাহাটী মহানগরীত একেবাৰে সুলভ, কারণ প্রায় প্রত্যেক দিনা অপরাধজনিত ঘটনা সংঘটিত হবলৈ ধৰিছে। আৰু এতিয়া আমি তথ্য অনুযায়ী এটা খবৰ দিবলৈ ওলাইছো যে চল্লিশটা দিনত সত্তরতকৈ অধিক, সাতসত্তরটাতকৈ চুরিকাণ্ড সংঘটিত হৈছে গুৱাহাটী মহানগরীত। এয়া হৈছে যিখিনি গোচর রুজু করা হয়েছে। আর তার উপরে যদি আমি চাও যে যদি গোচর রুজু নকরা কথা থাকে তেতিয়াহলে আর কিমান হব পারে, আমি পুনরবার এইখিনিতে উল্লেখ করব বিচাৰিছো। বিগত আমি যদি এটা বহুখিনি আগলে নগৈ মাত্র এই চল্লিশটা দিনের কথা যদি আমি পাতো, তেতিয়াহলে এই চল্লিশটা দিনত মুঠৰ ওপৰত সাতসত্তরটাকৈ এই চুরিকাণ্ড সংঘটিত হৈছে। তাৰ ভিতৰত আছে বিশেষভাৱে উল্লেখিত কথাটো হৈছে ডিঙিৰ পৰা চেইন কাঢ়ি নিয়া, ডিঙিৰ পৰা চেইন কাঢ়ি নিয়া, হাতৰ পৰা আপোনাৰ বেগ কাঢ়ি নিয়া। আৰু বিশেষভাৱে অপৰাধী বা এই যি চিলনী চোৰ বুলি আমি যাক নাম দিছোঁ, এই চোৰৰ লক্ষ্য হৈছে মহিলা বা যুৱতীসকল। বিশেষভাৱে তেওঁলোকে মহিলা বা যুৱতীসকলক টাৰ্গেট কৰি লয়। আৰু তেওঁলোকে হয়তো টাৰ্গেটত তেওঁলোকে মহিলা বা যুৱতীসকলৰ ডিঙিৰ চেইনডাল তেওঁলোকৰ প্ৰথম টাৰ্গেট থাকে, আৰু তেওঁলোকৰ হাতত থকা সেই বেগটো, কারণ বেগটোৰ ভিতৰত তেওঁলোকে হয়তো টকা পয়সা বা যিয়ে নহওক সেই আটাইখিনি তেওঁলোকে বেগ কাঢ়ি লৈ যোৱাৰ ঘটনা আমাৰ হাতত বহুত আছে। আমি ইতিমধ্যে চিচিটিভি ভিজুৱেলছো বহুতখিনি আপোনালোকক পূৰ্বতেও বাতৰি যোগে আমি দেখুৱাই গৈছোঁ। আৰু তাৰোপৰি ডিঙিৰ চেইনডাল সোণৰে হওক বা নকল সোণৰে হওক, সেই সময়ছোৱাত চোৰে সেইখিনি সময়ত সেয়া সোণৰ নে নকল সোণ তেওঁলোকে ধৰিব নোৱাৰে, কিন্তু জিলিকি থকা যেতিয়া এডাল চেইন পৰিলক্ষিত কৰিব চোৰে, আৰু সেই চেইনডালে লক্ষ্য হৈ পৰে চোৰৰ বাবে। আৰু তাৰপিছতে চোৰে চেইনডাল কাঢ়ি লৈ যায়। কাঢ়ি লৈ যোৱাৰ ফলত সেই মহিলাগৰাকী যথেষ্ট আঘাতপ্ৰাপ্ত হয়, তেওঁ ডিঙিটো আঘাতপ্ৰাপ্ত হয়, দুখ পায়, কষ্ট পায়। গতিকে এনেকুৱা ধৰণৰ ঘটনা এতিয়া প্ৰায় ঘটি থাকিবলৈ লৈছে। এই ক্ষেত্ৰত প্ৰথম কথাটো হৈছে আমি চকু মুদি থাকিম নেকি, যে আমি আমাৰ ডিঙিত আমি একোৱেই নিপিন্ধিম নেকি, বা আমি হাতত বেগটো লৈ ওলাই নাযাম নেকি, এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ এতিয়া আহি পৰে। কাৰণ ক'ৰবালৈ যোৱাৰ সময়ত আমি সাৱধান হ'বলগীয়া হ'ব, বা আমি বেগটো লৈ নাযাম নেকি, বেগত আমি টকা লৈ নাযাম নেকি, বেগত আমি লৈ যোৱা এ টি এম কাৰ্ডখিনিও বা এ টি এম কাৰ্ডে হওক বা অন্যান্য যিখিনি যাৱতীয় আমাৰ হাতত কাৰ্ড থাকে, আজিকালি পেন কাৰ্ড হওক, আধাৰ কাৰ্ড হওক, সেয়াও আমাৰ বেগতে থাকে। এতিয়া কথা হৈছে আমাৰ সুৰক্ষা কেৱল মহিলা বুলি নহয়, আমি পুৰুষসকলৰ কথাও যদি কওঁ, আমি দেখিবলৈ পাওঁ যে অলপ যদি বৃদ্ধ কোনো লোকক দেখিবলৈ পোৱা যায় এ টি এম চুৰিও সঘনাই ঘটিছে। গতিকে এ টি এম কাৰ্ড সলসলনি কৰি লয়। গতিকে তেওঁলোকে যদি বিচাৰে, কোনো বৃদ্ধ লোক যদি আছে, ব্যক্তি যদি আছে, তেওঁলোকে যদি কয়, তেওঁলোকে যদি মৰমতো কাৰোবাক কয়, বা নিজেও সেই চোৰ সদৃশ যিসকল লোক থাকে তেওঁলোক আগবাঢ়ি আহে, যাৰ অসৎ উদ্দেশ্য থাকে যে আমি আপোনাক সহায় কৰি দিম নেকি, আৰু সেই সহায় কৰি দিয়াৰ চলেৰে এ টি এম কাৰ্ডখনো সলনি কৰি পাছত লাখে লাখে টকা লুটি লৈ যোৱাৰ ঘটনাও বহুত আছে। গতিকে এতিয়া গুৱাহাটী মহানগরীত সঘনাই সংঘটিত হবলৈ ধৰা এই ঘটনাবোৰৰ বাবে এতিয়া হাত সাৱতি বহি থাকিব লাগিব নেকি? কথা হৈছে যে আমি বিশ্বাস কৰোঁ বা আমি নিৰ্ভৰ কৰোঁ আৰক্ষীৰ ওপৰত। আৰু যিহেতু আৰক্ষী এতিয়া স্মাৰ্ট হৈছে, আৰক্ষী এতিয়া আৰক্ষীত নিয়োগ হৈছে, আগতে কৈছিলোঁ যে আৰক্ষীত হয়তো লোক কম আছে বা আৰক্ষীৰ সংখ্যা কম আছে, এতিয়া আৰক্ষীত নিয়োগ হৈছে। গতিকে ঠায়ে ঠায়ে এতিয়া দেখিবলৈ পোৱা যায় যে নাকা চেকিং হৈ আছে, ঠায়ে ঠায়ে দেখিবলৈ পোৱা যায় কোনো কোনো ঠাইত আমি দেখিবলৈ পাওঁ পহৰাৰত অৱস্থাত দেখিবলৈ পাওঁ, কিন্তু কাম কেতিয়া কৰিছে আৰক্ষীয়ে? দিনৰ ভাগত আৰক্ষীৰো নাকৰ তলতেই ঘটনা সংঘটিত হয়, নিশাৰ কথাটো আমি নকলোৱে, দিন দুপৰতে ডকাইতি কাণ্ড সংঘটিত হয়, দিন দুপৰতে ডিঙিৰ চেইন কাঢ়ি লৈ যায়, পুৱাৰ ভাগতে ডিঙিৰ চেইন কাঢ়ি লৈ যায়, বেগ কাঢ়ি লৈ যায়, আনকি পুৱতি নিশা এইখন মহানগৰীত হত্যাকাণ্ডৰ দৰে ঘটনাও এতিয়া এক একেবাৰে সহজ হৈ পৰিছে। তাৰ উপৰি নকল টকাৰ কথা আছে, তাৰ উপৰি নকল সোণৰ পৰিভৰৰ কথা আছে, তাৰ উপৰি ড্ৰাগছ সৰবৰাহ কৰাৰ কথা আছে। গতিকে আৰু ড্ৰাগছ সৰবৰাহৰ ক্ষেত্ৰতো আপুনি যদি চাই, কেৱল পুৰুষ বুলি নহয়, পুৰুষ মহিলা উভয়ে যেন এতিয়া ড্ৰাগছ সৰবৰাহত জড়িত হৈ পৰিছে। নকল টকা জব্দৰ ক্ষেত্ৰত যদি চাই, তেতিয়াহ'লে পুৰুষ মহিলা উভয়ে যেন এই নকল টকা কৰাৰ ক্ষেত্ৰত লাগি পৰিছে। গতিকে সকলো ক্ষেত্ৰতে এতিয়া দেখিবলৈ পোৱা গৈছে যে এটা অপৰাধী চক্ৰ এনেধৰণে সম্পূৰ্ণৰূপে সক্ৰিয় হৈ থাকে, দিন নাই নিশা নাই, যিকোনো মুহূৰ্ততে চুৰিকাণ্ড সংঘটিত কৰি আছে। গতিকে ইয়াৰ এই গোটেইখিনি কথাত অন্ততঃ এটা কথা বুজিব পাৰি যে আৰক্ষীতকৈ কিমান গুণ অপৰাধী স্মাৰ্ট চাওক,
আৰক্ষীকে যথেষ্ট কাৰণ আৰক্ষীৰ সন্মুখতে আৰক্ষীৰ ওচৰতে আৰক্ষী কেতিয়া আগবাঢ়ি যায় যেতিয়া এটা ঘটনা সংঘটিত হয় আৰক্ষীয়ে এতিয়ালৈকে জানো কোনোবা এটা চিলনি চোৰক কৰায়ত্ব কৰিব পাৰিছে আজি কিছুদিনৰ পূৰ্বে যিহেতু আমি দেখিবলৈ পাইছিলোঁ যে অকণমান এই ক্ষেত্ৰত আৰক্ষীয়ে কিছু তৎপৰতাৰে কাম লৈছিলে যেতিয়া ডি আই জি গৰাকীৰ মোবাইল ফোনটো চুৰি কৰি লৈ গৈছিলে হাতৰ পৰা থপিয়াই লৈ গৈছিলে গতিকে সেই সময়ছোৱাত কিছু ক'ৰবাত আৰক্ষীক দেখিবলৈ পোৱা গৈছিলে সক্ৰিয় ভূমিকা সেইখিনি সময়ত দুদিনৰ তিনিদিনৰ ভিতৰতে আৰক্ষী আনকি এটা এনকাউণ্টাৰো কৰা দেখিবলৈ পোৱা গ'ল ভৰিত গুলি লাগি আঘাতপ্ৰাপ্ত অৱস্থাত আছে চোৰ কিন্তু সেইবুলি চুৰি ঘটনা কি মাৰ গৈছে নে এই চুৰি কাৰ্য কি নিয়ন্ত্ৰণ কৰিব পৰা অৱস্থাত আহিছে নাই প্ৰায় প্ৰতিদিনাখনে বৃদ্ধি পাবলৈ ধৰিছে এদিনলৈও কমা নাই আনকি আমি কালিৰ দিনটোৰ কথাও যদি কওঁ আমি দেখিবলৈ পাইছোঁ নাৰেংগীটো এছ বি আইৰ পৰা টকা উলিয়াই অনা এগৰাকী মহিলাৰ পৰা দুই দুৰ্বৃত্তই কেনেধৰণে মহিলাগৰাকী বেগটো টানি লৈ গুচি গ'ল আৰু তেওঁ অনা সেই টকাখিনি চুৰ কৰি লৈ গুচি গ'ল গতিকে আৰক্ষীৰ কাম কি আৰক্ষী ক'ত নিয়োগ হৈ আছে ক'ত পহৰা দিছে ক'ত নিশাৰ ভাগত পেট্ৰলিং কৰিছে তাৰোপৰি পাইপ চুৰি ইলেক্ট্ৰিক পাইপ চুৰি এ চি পাইপ চুৰি সেইসমূহতো আছেই এক প্ৰকাৰ যদি আমি কওঁ এটা অৰ্থত এটা বাক্যত যদি কওঁ যে এতিয়া অপৰাধীৰ বাবে সঁচাকৈ ৰম্যভূমি হৈ পৰিছে গুৱাহাটী মহানগৰী গুৱাহাটী মহানগৰীত এতিয়া অপৰাধী চক্ৰই এনেধৰণে গা কৰি উঠিছে দিন দুপৰতে আপুনি ধৰিব নোৱাৰে যে কোন অপৰাধী বা কোন নহয় কোন সাধাৰণ লোক ধৰিব নোৱাৰে এতিয়া গতিকে এই ক্ষেত্ৰত আৰক্ষীৰ কৰণীয় যথেষ্ট আছে কিন্তু তাৰপিছতো কিহৰ বাবে আৰক্ষীয়ে এই পৰ্যায়লৈকে নিয়ন্ত্ৰণ কৰিব পৰা নাই কিহৰ বাবে আৰক্ষীয়ে অপৰাধজনিত ঘটনাবোৰ নিয়ন্ত্ৰণলৈ আনিব পৰা নাই সেয়াহে আচলতে এতিয়া ডাঙৰ কথা বা ডাঙৰ প্ৰশ্ন বা সৰ্বসাধাৰণৰ প্ৰশ্ন কাৰণ গুৱাহাটী মহানগৰীত আমাক সুৰক্ষা লাগে যুৱতী হওক মহিলা হওক পুৰুষ হওক ডেকা ল'ৰা হওক যোনেই নহওক অন্তত সুৰক্ষা লাগে আৰু সেই সুৰক্ষা দিব পাৰিব আৰক্ষীয়ে লগতে আমিও হ'ব লাগিব সাৱধান।